যি ঐতিহ্যমণ্ডিত কাকজান খেলপথাৰত আমি কাকজান গণ অনুষ্ঠান আয়োজন কৰিছিলোঁ ছয়দিনীয়া কাৰ্যসূচীৰে আৰু খুবেই ইয়াত সন্তুষ্ট এইটো কাৰণে আজি নতুন প্ৰজন্মক কিতাপ পঢ়াৰ প্ৰতি আকৰ্ষিত কৰা বৃহত্তৰ কাকজান তিয়ক সমষ্টিতে গ্ৰন্থ পঢ়াৰ পৰিৱেশ সৃষ্টি কৰাৰ প্ৰয়াসেৰে আমাৰ এই পদক্ষেপ আৰু খুবেই আমি উৎসাহিত হৈছোঁ এইটো কাৰণে যে তিয়ক অঞ্চলৰ তিয়ক সমষ্টিৰ সকলো শিক্ষানুষ্ঠানক সামৰি পেলাই এইবাৰ যি স্বতঃস্ফূৰ্তভাৱে ৰাইজে সহায় জনাইছে তাৰ বাবে আমি অতিশয় আনন্দিত আৰু গ্ৰন্থৰ নতুন প্ৰজন্ম গ্ৰন্থৰ প্ৰতি আকৰ্ষিত কৰা আমাৰ মূল উদ্দেশ্য আৰু বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ বিভিন্ন শৈক্ষিক কৰ্মশালা মুখামুখি অনুষ্ঠান গুণোৎসৱৰ ওপৰত আলোচনা বিভিন্ন ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব বাবে প্ৰাক মানে পৰীক্ষাত অৱতীৰ্ণ হ'ব বাবে কৰ্মশালা আদি কৰি বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ অসমৰ বিভিন্ন ক্ষেত্ৰৰ ব্যক্তিসকল আহিছে আৰু আশা কৰিছোঁ এই গ্ৰন্থমেলাই যি সময়ত যুৱ প্ৰজন্মক সমালোচনা কৰা উচ্ছৃংখল বুলি তেনে এক সময়ত এচাম যুৱ প্ৰজন্মৰ এক যোগাত্মক চিন্তাই সমাজৰ সকলো দিশ আলোকিত কৰিব।